আপুনি যদি CTETৰ কাৰণে প্ৰিপাৰেশ্যন কৰি আছে তেনেহ'লে আপুনি জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী এই কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী সম্পৰ্কে বিতংভাৱে জানিব লাগিব। আপুনি যদি ডিপলি এনালাইচিছ কৰিব পাৰে তেনেহ'লে CTETৰ পেপাৰত আপুনি 4টা পৰা 5টা ইম্পৰ্টেণ্ট কুৱেশ্যনৰ এনচাৰ আপুনি সহজ সৰলভাৱে কৰিব পাৰিব। এইটো ভিডিঅ'ত আমি জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে পৰা যিবোৰ প্ৰশ্ন আচলতে CTETে সুধি থাকে তেনেকুৱা প্ৰশ্ন কিছুমান ডিছকাছ কৰিম আৰু প্ৰশ্নবোৰক আমি এনালাইচিছ কৰি চাম যে আচলতে কোনটো প্ৰশ্ন কিয় সোধে, কেনেকুৱাকৈ সোধে আৰু তাৰে কোনটো উত্তৰ শুদ্ধ। তো কোনটো উত্তৰ শুদ্ধ সেইটো আপুনি বুজাৰ উপৰিও কোনবোৰ অপশ্যন ভুল সেইবোৰৰ বিষয়ে আপুনি এইটো ভিডিঅ'ৰ পৰা জানিব পাৰিব। তো সেয়ে আপোনাৰ কাৰণে প্ৰেক্টিছ বহুত গুৰুত্বপূৰ্ণ। গতিকে এইটো ভিডিঅ'ত যিহেতু আমি জিন পিয়াজৰ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰীৰ ওপৰত বহুতকেইটা প্ৰশ্ন ডিছকাছ কৰিম, আপুনি প্ৰত্যেকটো প্ৰশ্ন আপোনাৰ ফালৰ পৰাও ছল্ভ কৰিব ট্ৰাই কৰাটো উচিত বুলি মই ভাবোঁ। তো বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পিয়াজপিডিয়াৰ নতুন এটি ভিডিঅ'লৈকে। আপুনি এই ভিডিঅ'টো প্ৰথম পৰা শেষলৈ নিশ্চয় চাব, কিয়নো আপোনাৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। যদি ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰে তেনেহ'লে লাইক কৰিব, যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো বলক আমি কোনো সময় নষ্ট নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমতে আপোনালোকৰ জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে যি ফাৰ্ষ্ট ষ্টেজ সেন্সৰি মটৰ ষ্টেজ, যাৰ বয়সৰ সীমা হৈছে জন্মৰ পৰা 2 বছৰলৈকে, এইটো ষ্টেজত কি স্পেচিফিকেশ্যন ডেভেলপ হোৱা আমি দেখিবলৈ পাওঁ তাৰ ওপৰত বেছ কৰি পিনি কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন সোধা হৈছে আৰু সেই কুৱেশ্যন কেইটাৰ পৰা আমি ভালকৈ এনালাইচিছ কৰি বুজি লওঁ আৰু আপুনিও আপোনাৰ ফালৰ পৰা চেষ্টা কৰিব যে কোনটো প্ৰশ্নৰ কি উত্তৰ হ'ব। তো বলক আমি সময় নষ্ট নকৰাকৈ এইখিনি ভালদৰে বুজি লওঁ। জিন পিয়াজৰ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰীৰ প্ৰথম স্তৰ সেন্সৰি মটৰৰ প্ৰথম কুৱেশ্যনটো হৈছে একৰ্ডিং টু পিয়াজ ইনফেণ্টছ কনষ্ট্ৰাক্ট নলেজ থ্ৰু। ইয়াত কৈছে জিন পিয়াজৰ মতে শিশুৱে জ্ঞান কেনেকুৱাকৈ নিৰ্মাণ কৰে। অপশ্যনত কৈছে পেছিভ লিচনিং, এক্টিভ ইণ্টাৰেকশ্যন, ৰিডিং বুকছ এণ্ড ছ'চিয়েল কম্পেৰিজন। অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, এক্টিভ ইণ্টাৰেকশ্যন। শিশুৱে নিজৰ ছাৰাউণ্ডিং এনভাইৰনমেণ্টৰ লগত এক্টিভলি পাৰ্টিচিপেট কৰি পিনে সেই বস্তুক চাই পিনে, সেই বস্তুক স্পৰ্শ কৰি পিনে, সেই বস্তুক এটাৰ পৰা আনঠাইলৈকে মুভ কৰি পিনে তাৰে পৰাই যি জ্ঞান সেই জ্ঞানৰ নিৰ্মাণ কৰে। তো যাৰ কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন বি, এক্টিভ ইণ্টাৰেকশ্যন। দ্বিতীয় প্ৰশ্নত কৈছে এ মাদাৰ হাইডছ টয় আণ্ডাৰ এ ব্লেংকেট, দ্য বেবী চাৰ্চেছ ফৰ ইট, দিছ শ্ব'জ ডেভেলপমেণ্ট অফ। ইয়াত কৈছে যে এগৰাকী মাতৃয়ে তেওঁৰ এটি পুতলা ব্লেংকেটৰ তলত লুকুৱাই ৰাখিছে আৰু তাক বেছিকেলি শিশুটিয়ে বিচাৰি উলিয়াবলৈ আগবাঢ়ি গৈছে। ইয়াত শিশুটিৰ কোনটো কোৱালিটি ডেভেলপমেণ্ট হোৱা বুলি আমি ক'ব পাৰোঁ? ৰিভাৰ্চিবিলিটি, এনিমিজিম, অবজেক্ট পাৰ্মানেন্স নে ইগ'চেন্ট্ৰিজিম। তো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব আপুনি খুব ভালদৰে জানে যে যেতিয়া শিশু এটিয়ে গম পায় যে বস্তু এটা চকুৰ আগত নাথাকিলেও তাৰ অস্তিত্ব আছে, ডেট মিনছ সেয়া অবজেক্ট পাৰ্মানেন্স। তো এইটো শিশুৰ যি অবজেক্ট পাৰ্মানেন্স সেয়া ডেভেলপ হৈছে বুলি আমি ক'ব পাৰোঁ। 3 নম্বৰ প্ৰশ্নত কৈছে এ 1 year old child touches a burning candle despite warnings. This suggests that children at this stage learn mainly through. ইয়াত কৈছে যে এগৰাকী শিশু 1 বছৰীয়া, তেওঁ বাৰে বাৰে ৱাৰ্ণিং দিয়াৰ পিছতো সি কি কৰি আছে? জ্বলি থকা মমবাতিত হাত দি আছে। তো এইটো আচলতে কিহৰ জৰিয়তে বা কেনেকুৱাকৈ শিকা প্ৰক্ৰিয়া বুলি আমি ক'ব পাৰোঁ? ভাৰ্বেল ইনষ্ট্ৰাকশ্যন, অবজাৰভেশ্যন অনলি, ডাইৰেক্ট এক্সপিৰিয়েঞ্চ নে এবষ্ট্ৰাক্ট আইডিয়া। তো ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব? সেয়া হ'ব অপশ্যন চি, ডাইৰেক্ট এক্সপিৰিয়েঞ্চ। শিশু এটিয়ে একচুৱেলি সেই মমবাতিক স্পৰ্শ কৰি পিনে সেই জুইত হাত দি পিনে তাৰে যি অভিজ্ঞতা সেই অভিজ্ঞতাটো লাভ কৰিব বিচাৰি আছে। তো ইয়াক আমি ডাইৰেক্ট এক্সপিৰিয়েঞ্চ বুলি নামাকৰণ কৰোঁ। 4 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড ইউজেছ ডিফাৰেণ্ট মেথডছ টু ৰিচ এ টয় প্লেচড ফাৰ এৱে, দিছ ৰিফ্লেক্স। ইয়াত সুধিছে শিশুৰ পৰা দূৰত যি পুতলা আছে সেই পুতলাটো পোৱাৰ কাৰণে বিভিন্ন উপায় অৱলম্বন কৰি আছে। তো এই যি আচৰণ, এই আচৰণটোক আমি কি বুলি নামাকৰণ কৰিম? গোল ডাইৰেক্টেড বিহেভিয়াৰ, চিম্বলিক প্লে, কনজাৰ্ভেশ্যন নে ইগ'চেন্ট্ৰিজিম। তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, গোল ডাইৰেক্টেড বিহেভিয়াৰ। পুতলা এটা পোৱাৰ কাৰণে শিশু এটি উদ্দেশ্য প্ৰণোদিতভাৱে অৰ্থাৎ পৰিকল্পিতভাৱে এই কাৰ্যটো কৰি আছে বিভিন্ন উপায়েৰে। তো ইয়াকে কোৱা হয় গোল ডাইৰেক্টেড বিহেভিয়াৰ। 5 নম্বৰ প্ৰশ্নত বেছিকেলি এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে ইনফেণ্টছ কেন নট ইনিচিয়েলি আণ্ডাৰষ্টেণ্ড ডেট অবজেক্ট এক্সিষ্ট ৱেন হিডেন। ইয়াত কৈছে যে প্ৰথম অৱস্থাত শিশুৱে কোনো এটা বস্তু লুকুৱাই ৰাখিলে সেই বস্তুটো এক্সিষ্ট কৰে বা বিদ্যমান হৈ আছে বুলি বুজি নাপায়। আৰু ইয়াৰে ৰিজনত কৈছে অবজেক্ট পাৰ্মানেন্স ডেভেলপ গ্ৰেজুৱেলি ডিউৰিং দি সেন্সৰি মটৰ ষ্টেজ। ইয়াত কৈছে যে শিশুৰ সেন্সৰি মটৰ ষ্টেজত এই অবজেক্ট পাৰ্মানেন্স এইটো লাহে লাহে ডেভেলপ হয়।
তো ইয়াৰ শুদ্ধ কোনটো অবভিয়াছলি দুয়োটাই শুদ্ধ প্ৰথম অৱস্থাত শিশুসকলে কোনো এটা বস্তু তেওঁলোকৰ চকুৰ আগৰ পৰা আমি যদি আঁতৰাই লওঁ তেওঁলোকে বুজি নাপায় কিন্তু লাহে লাহে এই কথাটো বুজি পায় যে কোনো এটা বস্তু আমাৰ চকুৰ আগৰ পৰা আঁতৰ কৰি ল'লেও সেই বস্তুটো যে পৃথিৱীত আছে সেইটো যে এক্সিষ্ট কৰে সেই কনচেপ্টটো লাহে লাহে তেওঁলোকে ডেভেলপ কৰে তো ইয়াত এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ যাৰ কাৰণে আমি ক'ব পাৰোঁ both assertion and reason are true and reason is the correct explanation of assertion তো বহুত ধুনীয়াকৈ আপুনি বুজি পাইছে ইয়াৰ পিছত 6 নম্বৰত আকৌ assertion reason দিয়া হৈছে assertionত কৈছে children in the sensorimotor stage are active learner ইয়াত কৈছে sensorimotor stageৰ শিশুসকল হৈছে এক active learner সক্ৰিয় শিকাৰ তো ইয়াৰ ৰিজনত কৈছে they gain knowledge by manipulation বা manipulating object যে এই সকল শিশুৱে বিভিন্ন বস্তু চাই পিনে চুই পিনে লৰচৰ কৰি পিনে সেই বস্তুবোৰৰ বিষয়ে জ্ঞান লাভ কৰে তো ইয়াৰ শুদ্ধ কোনটো অবভিয়াছলি দুয়োটাই শুদ্ধ বিকজ সেন্সৰিমটৰ ষ্টেজ হওক বা যিকোনো ষ্টেজ কনষ্ট্ৰাকটিভিষ্ট সাইকোলজিষ্টসকলৰ মতে প্ৰত্যেকগৰাকী হৈছে এক্টিভ লাৰ্নাৰ তেওঁলোকে নিজৰ এনভাইৰনমেণ্টত তেওঁলোকে এক্টিভলি পাৰ্টিচিপেট কৰি পিনে বিভিন্ন জ্ঞান অভিজ্ঞতা কনচেপ্ট তেওঁলোকৰ ব্ৰেইনত ডেভেলপ কৰে কিন্তু দ্বিতীয়তে কৈছিলে যে তেওঁলোকে কি কৰে বস্তু অবজেক্ট মেনিপুলেশ্যন কৰি পিনে অবভিয়াছলি প্ৰত্যেকজন শিশুৱে প্ৰথমতে বস্তুক চাই পিনে সেইবোৰ বস্তুক লৰচৰ কৰাই পিনে তাৰ বিষয়ে বিভিন্ন জ্ঞান নিৰ্মাণ কৰে যাৰ কাৰণে দুয়োটাই শুদ্ধ আমি ক'ব পাৰোঁ both assertion and reason are true and reason is the correct explanation of assertion ইয়াৰ হৈছে শুদ্ধ উত্তৰ 7 নম্বৰ প্ৰশ্ন সুধিছে the major achievement of sensorimotor stage is ইয়াত কৈছে যে sensorimotor stage আটাইতকৈ ডাঙৰ বা প্ৰধান অৰ্জন বা এচিভমেণ্ট কি হয় moral reasoning language mastery object permanence নে scientific thinking obviously ইয়াৰ শুদ্ধটো object permanence যেটো বেসিক্যালি sensorimotor স্টেজৰ শিশুসকলে তেওঁলোকৰ বিহেভিয়াৰত ডেভেলপ কৰে তো ইয়া বহুত গুৰুত্বপূৰ্ণ এটা ইম্পৰ্টেন্ট বৈশিষ্ট্য আমি শিশুৰ বিহেভিয়াৰত দেখিবলৈ পাওঁ 8 নম্বৰ প্ৰশ্ন সুধিছে a child imitates clapping after watching an adult this indicates ইয়াত কৈছে যে এগৰাকী প্ৰাপ্তবয়স্ক শিশুৰ হাতচাপৰি বজোৱা দেখা পাই পিনে শিশু এতিয়াও হাতচাপৰি বজোৱা আৰম্ভ কৰে তো এইটো আচলতে কিহৰ লক্ষণ ইয়াক আমি ডিফাৰ্ড ইমিটেশ্যন মৰেল জাজমেণ্ট এবষ্ট্ৰাক্ট থিংকিং নে ৰিভাৰ্চিবিলিটি কোনটো বুলি নামকৰণ কৰোঁ অবভিয়াছলি যেতিয়া শিশু এগৰাকীয়ে এডাল্ট অথবা বেলেগৰ আচৰণক লক্ষ্য কৰি পিনে তাক অনুকৰণ কৰে আৰু সেইমতে পুনৰাবৃত্তি কৰিবলৈ চেষ্টা কৰে তাক আমি কি নামকৰণ কৰিছিলোঁ ডিফাৰ্ড ইমিটেশ্যন বহুত গুৰুত্বপূৰ্ণ এটা বৈশিষ্ট্য বেসিক্যালি দেখিবলৈ পাওঁ যেনেকুৱাকৈ বাই বাই দিয়া আমি ডাঙৰ যেতিয়া বাই বাই দিওঁ শিশুৱে সেইটো চাই পিনেও তাক অনুকৰণ কৰে অকণমান দেৰিকৈ হ'লেও তো ইয়াকে কোৱা হয় ডিফাৰ্ড ইমিটেশ্যন 9 নম্বৰ প্ৰশ্ন সুধিছে দ্য কনচেপ্ট অফ অবজেক্ট পাৰ্মানেন্স ইজ এটেন্ড ডিউৰিং পিয়াজেট ডেছ ষ্টেজ অফ ডেভেলপমেণ্ট পিয়াজৰ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰীৰ কোনটো ষ্টেজত অবজেক্ট পাৰ্মানেন্স ডেভেলপ হয় অবভিয়াছলি আমি ইতিমধ্যে ডিছকাছ কৰিলোঁ সেয়া হৈছে সেন্সৰিমটৰ ষ্টেজ আশা কৰোঁ আপুনি বহুত ধুনীয়াকৈ বুজি পাইছে যে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে প্ৰথম স্তৰৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে এতিয়া আহিছোঁ জিন পিয়াজৰ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰীৰ ছেকেণ্ড ষ্টেজ প্ৰি অপাৰেশ্যনেল ষ্টেজ যাৰ বয়সৰ সীমা হৈছে 2 বছৰৰ পৰা 7 বছৰলৈকে তো এইটো ষ্টেজত শিশুৰ কি স্পেচিফিকেশ্যন ডেভেলপ হোৱা আমি দেখিবলৈ পাওঁ সেই বিষয়ে আপুনি নিশ্চয় খুব ভালদৰে বুজি পাইছে কাৰণ অলৰেডি ইয়াৰ ওপৰত ভিডিঅ' বনোৱা গৈছে আপুনি যদি সেই ভিডিঅ'টো চোৱা নাই তেনেহ'লে আপুনি এই প্লেলিষ্টৰ পৰা গৈ পিনে আপুনি ভিডিঅ'টো চাব পাৰে তো বন্ধু-বান্ধৱসকল প্ৰি অপাৰেশ্যনেল ষ্টেজৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে এবাৰ এটা আমি এনালাইচিছ কৰোঁ তো প্ৰি অপাৰেশ্যনেল ষ্টেজৰ প্ৰথম প্ৰশ্নটো হৈছে হুইচ ওৱান অফ দি ফলোইং ইজ নট এ লিমিটেশ্যন অফ দ্য প্ৰি অপাৰেশ্যনেল থট তলত দিয়া কোনটো বেসিক্যালি প্ৰি অপাৰেশ্যনেল থট বা প্ৰি অপাৰেশ্যনেল ষ্টেজৰ লিমিটেশ্যন নহয় তো ইয়াতে লিমিটেশ্যন নহয় বুলি কৈছে টেন্ডেন্সি টু কনচেন্ট্ৰেট ডেভেলপমেণ্ট অফ দ্য চিম্বলিক থট ইগোচেন্ট্ৰিজিম আৰু ইৰিভাৰ্চিবিলিটি অবভিয়াছলি ইয়াৰে এটা ইম্পৰ্টেণ্ট এৰিয়াৰ ডেভেলপমেণ্ট সেয়া হৈছে ডেভেলপমেণ্ট অফ চিম্বলিক থট এয়া লিমিটেশ্যন নহয় এয়া এক প্ৰকাৰৰ উন্নতি বা ডেভেলপমেণ্টহে বাকীকেইটা বেছিকেলি আমি লিমিটেশ্যন বুলি ক'ব পাৰোঁ যেনেকুৱা চেন্ট্ৰেশ্যন ইগোচেন্ট্ৰিজিম আৰু ইৰিভাৰ্চিবিলিটি এইকেইটাক আমি লিমিটেশ্যন বুলি ক'ব পাৰোঁ কিন্তু চিম্বলিক থট এয়া হৈছে এইটো ষ্টেজৰ শিশুৰ এক মেণ্টেল ডেভেলপমেণ্টৰ এটা ইম্পৰ্টেণ্ট এৰিয়া যে কিবা এটা বস্তুক অন্য এটা বস্তুৰ যি কনচেপ্ট সেই কনচেপ্টটোক বা আইডিয়াটোক ইনক্লুড কৰি পিনে তেওঁলোকে সেইটোক লৈ পিনে খেল ধেমালি কৰা তো এইটো এক প্ৰকাৰ ডেভেলপমেণ্ট হে ইমেজিনেশ্যনৰ ডেভেলপমেণ্ট দ্বিতীয় প্ৰশ্নত কৈছে প্ৰি অপাৰেশ্যনেল ষ্টেজ ইন জিন পিয়াজেট থিয়ৰী অফ কগনিটিভ ডেভেলপমেণ্ট কেৰেক্টাৰাইজেছ ইয়াত কৈছে তলত দিয়া কোনটো বেসিক্যালি জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰ যি ছেকেণ্ড ষ্টেজ প্ৰি অপাৰেশ্যনেল ষ্টেজৰ বৈশিষ্ট্য অপশ্যন 1 কৈছে
ডেভেলপমেণ্ট অফ এবষ্ট্ৰাক্ট থিংকিং আচলতে এইটো নহয় চেন্ট্ৰেশ্যন ইন থট এইটো শুদ্ধ হাইপথেটিক ডিডাক্টিভ থিংকিং এইটো নহয় এবিলিটি টু কনজাৰ্ভ এণ্ড চেৰিট অবজেক্ট এইটো ষ্টেজত ডেভেলপ নহয় তো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 2 কনচেন্ট্ৰেশ্যন ইন থট তেওঁলোকৰ যে চিন্তা সেই চিন্তাত আমি কেন্দ্ৰীকৰণ এইটো দেখিবলৈ পাওঁ তেওঁলোকে কেৱল যিকোনো এটা পাৰ্টিকুলাৰ এৰিয়াকহে গুৰুত্ব দিয়ে বা লক্ষ্য কৰে তো ইয়াক কোৱা হয় চেন্ট্ৰেশ্যন ইন থট 3 নম্বৰ প্ৰশ্নত সুধিছে একৰ্ডিং টু জিন পিয়াজ হোৱাট ইজ দ্য ৰোল অফ চিম্বলিক থট ইন কগনিটিভ ডেভেলপমেণ্ট জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী এই থিয়ৰী অনুসৰি জিন পিয়াজৰ মতে চিম্বলিক থটৰ আচলতে গুৰুত্ব কি বা ভূমিকা কি চিম্বলিক থট ডেভেলপছ আফটাৰ কগনিটিভ ডেভেলপমেণ্ট ইজ কমপ্লিট যে কগনিটিভ ডেভেলপমেণ্ট সম্পূৰ্ণকৈ ডেভেলপ হোৱাৰ পিছতহে এইটো ডেভেলপ হয় এনেকুৱা নহয় চিম্বলিক থট impacts cognitive development only in children with language delays যে symbolic thought কেৱল শিশুৰ যেতিয়া language development লাহে লাহে হয় তেতিয়াহে কামত আহে তেনেকুৱাটো নহয় symbolic thoughts causes mental confusion and hinders cognitive development যে symbolic thought কি কৰে শিশুৰ mental developmentক বাধা হিচাপে থিয় দিয়ে তেনেকুৱাটো নহয় symbolic thought facilitates cognitive development by allowing for mental process like problem solving obviously এইটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ যে সিম্বলিক থটে কি কৰে শিশুৰ মাজত কিবা এটা প্ৰবলেম কিবা এটা কনসেপ্টক ভালকে বুজাত হেল্প কৰে ইমাজিনেশন কৰাত হেল্প কৰে তো কিবা এটা প্ৰবলেম কেনেকৈ সলভ কৰিব পাৰি তাক ভালকে বুজি পিনে তাক এনালাইসিস কৰি পিনে বা সেই সিচুৱেশনটো ভালকে অনুভৱ কৰাৰ কাৰণে বেসিক্যালি এই সিম্বলিক থট হেল্পফুল হয় 4 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড কাভাৰ্স হিজ আইজ এণ্ড বিলিভস other cannot see him this reflects ইয়াত কৈছে এগৰাকী শিশুৱে তেওঁৰ চকু বন্ধ কৰি ৰাখিছে আৰু এইটো ভাবি পিনে চকু বন্ধ কৰিছে যে বেলেগে তেওঁক দেখা নাপাব তো এইটো আচলতে কিহৰ উদাহৰণ ইগোসেন্ট্ৰিজম সেৰিয়েশন কনজাৰভেশন ডিসেন্ট্ৰেশন অবভিয়াসলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইগোসেন্ট্ৰিজম যে এইটো ষ্টেজত শিশুসকলে বেলেগৰ পাৰ্সপেক্টিভ বুজি নাপায় বা বেলেগৰ পইণ্ট অফ ভিউ বুজি নাপায় শিশুটিয়ে নিজৰ চকু বন্ধ কৰি পিনে ভাবিছে যে বেলেগেও চাগে মোক দেখা নাপাব এনেকুৱা নহয় বেলেগেও দেখা পাবই তেওঁহে দেখা নাপায় কাৰণ তেওঁ চকু বন্ধ কৰি ৰাখিছে তো ইয়াক কোৱা হয় ইগোসেন্ট্ৰিজম 5 নম্বৰ প্ৰশ্নত কৈছে এ চাইল্ড গ্ৰুপছ অবজেক্টছ অনলি বাই কালাৰ এণ্ড ইগনোৰছ শেপছ দিছ ৰিফ্লেক্টছ ইয়াত কৈছে যে এগৰাকী শিশুৱে কালাৰৰ ওপৰত ভিত্তি কৰি পিনে কিছুমান বস্তু গ্ৰুপত ভাগ কৰিছে তো এইটো আচলতে কিহৰ লক্ষণ ৰিভাৰ্চিবিলিটি চেন্ট্ৰেশ্যন কনজাৰভেশ্যন নে ফৰ্মেল লজিক অবভিয়াসলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চেন্ট্ৰেশ্যন শিশুৱে কেৱল যিকোনো এটা বৈশিষ্ট্যতহে ইয়াত গুৰুত্ব দিছে শেপত গুৰুত্ব দিয়া নাই কেৱল কালাৰতহে গুৰুত্ব দিছে যাৰ কাৰণে শিশুটি ইমান কেইটা বৈশিষ্ট্য থকাৰ পিছতো কেৱল এটা এৰিয়া হেয়া হৈছে কালাৰ তাক গুৰুত্ব দি পিনেহে গ্ৰুপ বনাইছে ডেট মিনছ ইয়াক কোৱা হয় চেন্ট্ৰেশ্যন 6 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড কেন নট আণ্ডাৰষ্টেণ্ড ডেট ৰিভাৰ্চিং এন একশ্যন ৰিষ্ট'ৰ দ্য অৰিজিনেল ষ্টেট দিছ ইণ্ডিকেট লেক অফ ইয়াত কৈছে যে এগৰাকী শিশুৱে এইটো উলোটাকে ভাবিব নোৱাৰে যে কিবা এটা বস্তুক আমি যদি উলোটাকে আনো হেতু পুনৰ আগৰ স্থিতিলৈকে গৈ পায় যেনেকুৱা পানীৰ পৰা যদি আমি বৰফ বনাও আকৌ যদি আমি পানী গলাই দিওঁ তেনেহ'লে আকৌ যে পানী হ'ব পাৰে এইটো বেসিক্যালি এইটো ষ্টেজত শিশুসকলে বুজি নাপায় তো ইয়াক কি বুলি কোৱা হয় তো ইয়াক বেসিক্যালি ৰিভাৰ্চিবিলিটিৰ অভাৱ বুলি কোৱা হয় যে এইটো ষ্টেজত এইটো কনসেপ্ট বুজি নাপায় ডেট মিনছ তেওঁলোকে উলোটাকে ভাবিব নোৱাৰে তো ইয়াকে কোৱা হয় ৰিভাৰ্চিবিলিটিৰ অভাৱ 7 নম্বৰ প্ৰশ্নত কৈছে হুইচ ষ্টেটমেণ্ট বেষ্ট ডিছক্ৰাইবছ ইগোসেন্ট্ৰিজম তলত দিয়া কোনটো ষ্টেটমেণ্টে শিশুৰ যে আত্মকেন্দ্ৰিক মনোভাৱ হেতুক ভালকে প্ৰকাশ কৰে এবিলিটি টু কনজাৰ্ভ কোৱান্টিটি ইনএবিলিটি টু সি আদাৰ্ছ পাৰ্সপেক্টিভ সাইন্টিফিক ৰিজনিং নে লজিক্যাল ক্লাসিফিকেশন তো অবভিয়াসলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ইনএবিলিটি টু সি আদাৰ্ছ পাৰ্সপেক্টিভ যে অন্য ব্যক্তিৰ যে দৃষ্টিকোণ অন্য ব্যক্তিৰ যে ভিউ পইণ্ট হেতুক বুজি নোপোৱাটোৱে হৈছে ইগোসেন্ট্ৰিজমৰ মেইন কনসেপ্ট আমাৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে এছাৰশ্যনত কৈছে প্ৰি অপাৰেশ্যনেল চিলড্ৰেন অফেন ফ'কাছ অন ওৱান আসপেক্টছ অফ এ চিটুৱেশ্যন যে প্ৰি অপাৰেশ্যনেল ষ্টেজৰ শিশুসকলে কিবা এটা পাৰ্টিকুলাৰ চিটুৱেশ্যনৰ যিকোনো এটা এৰিয়াকহে গুৰুত্ব দিয়ে অবভিয়াসলি এইটো শুদ্ধ কেৱল এটা এৰিয়াক গুৰুত্ব দিয়ে আমি দেখিবলৈ পাওঁ যাক আমি চেন্ট্ৰেশ্যন বুলি কওঁ আৰু ইয়াৰে ৰিজনত কৈছে দে শ্ব' চেন্ট্ৰেশ্যন অবভিয়াসলি দুয়োটাই শুদ্ধ যে এইটো ষ্টেজত শিশুসকলে কেন্দ্ৰীকৰণ এইটো প্ৰকাশ কৰে তেওঁলোকৰ আচৰণত আমি দেখিবলৈ পাওঁ যাৰ কাৰণে দুয়োটাই শুদ্ধ তো ইয়াৰ শুদ্ধটো হ'ব অপশ্যন এ বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ কাৰেক্ট এক্সপ্লেনেশ্যন ইয়াৰ পিছৰ প্ৰশ্নত সুধিছে এ চাইল্ড বিলিভছ ডেট মুন ইজ ফলোয়িং হিম
দিছ ৰিফ্লেক্টছ। ইয়াত কৈছে যে এগৰাকী শিশুৱে বিশ্বাস কৰে যে চন্দ্ৰই তেওঁক ফ'ল' কৰি আছে। তো এইটোৱে আচলতে কি প্ৰকাশ কৰে? কনজাৰ্ভেশ্যন, এনিমিজিম, চেৰিয়েশ্যন, ৰিভাৰ্চিবিলিটি। অভিয়াছলি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, এনিমিজিম। অৰ্থাৎ চন্দ্ৰটোৱেও খোজ কাঢ়ে বুলি তেওঁ ভাবে বা চন্দ্ৰটোৰো প্ৰাণ আছে, সিও মানে মানুহক ফ'ল' কৰিব পাৰে বুলি এই শিশুটোৱে ভাবি আছে, যাৰ কাৰণে ইয়াক আমি কি বুলি ক'ম? এনিমিজিম। আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন সেয়া হৈছে এ চাইল্ড চেজ ডেট টলাৰ গ্লাছ হেজ মোৰ ৱাটাৰ ইভেন ৱেন কোৱান্টিটি ইজ ইকুৱেল, দিছ শ্ব'জ লেক অফ। ইয়াত কৈছে যে দীঘল যিটো গ্লাছ সেইটো গ্লাছত বেছিকৈ পানী আছে, হ'ব পাৰে পানীৰ পৰিমাণ ছেম আছিল আচলতে। এইটো আচলতে কি প্ৰকাশ কৰে? শিশুৰ মতে এমাউণ্ট ছেম হোৱাৰ পিছতো দীঘল গ্লাছটোতে পানী বেছি আছে বুলি কিয় কয়? কিহৰ অভাৱৰ কাৰণে এনেকুৱা কয়? ক্লাছিফিকেশ্যন, চিম্বলিজিম, ইগ'চেন্ট্ৰিজিম নে কনজাৰ্ভেশ্যনৰ অভাৱৰ কাৰণে কয়? অভিয়াছলি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, কনজাৰ্ভেশ্যনৰ অভাৱৰ কাৰণে। তেওঁলোকে এই কনচেপ্টটো বুজি নাপায় যে চাইজ আৰু শ্বেপ এয়া বেলেগ বেলেগ হোৱাৰ পিছতো যে এমাউণ্ট ছেম হ'ব পাৰে এইটো তেওঁলোকে বুজি নাপায়, যাৰ কাৰণে এমাউণ্ট ছেম হোৱাৰ পিছতো য'ত দেখাত বেছি দেখা পায়, অৰ্থাৎ দীঘল গ্লাছটোত পানীৰ পৰিমাণটো বহুত ওপৰলৈকে যোৱা দেখা পায়, যাৰ কাৰণে তেওঁলোকৰ মতে এই দীঘল গ্লাছটোত পানী বেছি আছে। তো এয়া হৈছে কনজাৰ্ভেশ্যনৰ অভাৱ। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপুনি বহুত ধুনীয়াকৈ বুজি পাইছে যে আচলতে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে যি প্ৰি অপাৰেশ্যনেল ষ্টেজ, এই তাৰে পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে আৰু কি স্পেচিফিকেশ্যন শিশুৰ থট প্ৰচেছ আৰু তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিঙত পৰিৱৰ্তন হোৱা আমি দেখিবলৈ পাওঁ। এতিয়া আহিছোঁ জিন পিয়াজৰ কগনিটিভ ডেভেলপমেণ্টৰ যি থাৰ্ড ষ্টেজ, সেয়া হৈছে কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ। এইটো ষ্টেজৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন চিটেটে সুধি থাকে, তেনেকুৱা কিছুমান প্ৰশ্নৰ বিষয়ে ভালদৰে এনালাইচিছ কৰোঁ। কোনবোৰ প্ৰশ্ন কেনেকুৱাকৈ সোধে আৰু তাৰ এনচাৰবোৰ কেনেকুৱাকৈ আমি উলিয়াব লাগে সেই বিষয়ে অকণমান ভালকৈ জনাটো আৱশ্যক। বৰক প্ৰত্যেকটো প্ৰশ্নক আমি এনালাইচিছ কৰি পিনে ভালকৈ বুজি লওঁ। তো কংক্ৰিট অপাৰেশ্যনেল ষ্টেজৰ প্ৰথম প্ৰশ্নটোৱে হৈছে ওৱান অফ দ্য মেজৰ একমপ্লিছমেণ্ট অফ কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ ইজ। ইয়াত কৈছে কংক্ৰিট অপাৰেশ্যনেল ষ্টেজত আচলতে তলতে কোনটো মানসিক দিশৰ বিকাশ ঘটে? আপোনাক চাৰিটা অপশ্যন দিছে: এনিমিষ্টিক থিংকিং, এবিলিটি টু কনজাৰ্ভ, হাইপথেটিকেল ডিডাক্টিভ ৰিজনিং এণ্ড সেকেন্ডাৰী সাৰ্কুলাৰ ৰিয়েকশ্যন। তো ইয়াৰে শুদ্ধ এনচাৰ কোনটো হ'ব? অভিয়াছলি ইয়াৰ শুদ্ধ এনচাৰটো হ'ব এবিলিটি টু কনচাৰ্ভ, যিটো অপশ্যন 2। বিকজ এইটো ষ্টেজত শিশুসকলে এইটো কথা বুজি পায় যে বস্তুৰ চাইজ আৰু শ্বেপ বেলেগ বেলেগ হোৱাৰ পিছতো তাৰে ভিতৰৰ যি এমাউণ্ট সেইটো ছেম হ'ব পাৰে। তো এই কনচেপ্টটো বেছিকেলি এইটো ষ্টেজৰ শিশুসকলৰ মাজত আমি দেখিবলৈ পাওঁ। দ্বিতীয় প্ৰশ্নত সুধিছে হুইচ ওৱান অফ দি ফলোইং বিহেভিয়াৰ্ছ কেৰেক্টাৰাইজ দ্য কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ এজ প্ৰপ'জড বাই জিন পিয়াজ। ইয়াত কৈছে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে যি থাৰ্ড ষ্টেজ কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ, তাৰে তলত দিয়া কোনকেইটা বৈশিষ্ট্যক আমি দেখিবলৈ পাওঁ? প্ৰথমটোত কৈছে হাইপথেটিকো ডিডাক্টিভ ৰিজনিং আৰু প্ৰপ'জিশ্যনেল থট, ডিফাৰ্ড ইমিটেশ্যন এণ্ড অবজেক্ট পাৰ্মানেন্স, কনজাৰ্ভেশ্যন এণ্ড ক্লাছ ইনক্লুশ্যন, মেক বিলিভ প্লে এণ্ড ইৰিভাৰ্চিবিলিটি অফ থট। ইয়াৰে কোনটো শুদ্ধ? অভিয়াছলি ইয়াৰে যি 3 নম্বৰ অপশ্যন কনজাৰ্ভেশ্যন এণ্ড ক্লাছ ইনক্লুশ্যন, এই যি থিংকিং, এই যি আণ্ডাৰষ্টেণ্ডিং, সেইটো বেছিকেলি কংক্ৰিট অপাৰেশ্যনেল ষ্টেজত ডেভেলপ হোৱা দেখিবলৈ পাওঁ। অৰ্থাৎ শিশুসকলে এইটো ষ্টেজত কনজাৰ্ভেশ্যন কৰিবলৈ শিকি যায়। আৰু ক্লাছ ইনক্লুশ্যন মিনছ বস্তুৰ আকাৰ আকৃতি, কালাৰ বা ওজন, এনেকুৱা কিছুমান দিশৰ ওপৰত ভিত্তি কৰি পিনে শিশুসকলে বিভিন্ন ভাগত ভাগ কৰিবলৈ সমৰ্থবান হৈ যায়। তো ইয়াকে কোৱা হয় ক্লাছ ইনক্লুশ্যন। তো বেছিকেলি আমি এইটো প্ৰশ্নৰ শুদ্ধ উত্তৰ বুলি কোৱাৰ লগে লগে আমি কনজাৰ্ভেশ্যন আৰু ক্লাছ ইনক্লুশ্যন ইয়াক কংক্ৰিট অপাৰেশ্যনেল ষ্টেজৰ বৈশিষ্ট্য বুলি ক'ব পাৰোঁ। বাকী হাইপথেটিকেল যি ডিডাক্টিভ ৰিজনিং সেইটো ফৰ্মেল অপাৰেশ্যনেল ষ্টেজত ডেভেলপ হয়। ডিফাৰ্ড ইমিটেশ্যন আৰু অবজেক্ট পাৰ্মানেন্স চেঞ্চৰি মটৰ ষ্টেজৰ লগত সম্পৰ্কিত। মেক বিলিভ প্লে এণ্ড ইৰিভাৰ্চিবিলিটি অফ থট বেছিকেলি আমাৰ যি প্ৰি অপাৰেশ্যনেল ষ্টেজ তাৰ লগত সম্পৰ্কিত হৈ আছে। 3 নম্বৰ প্ৰশ্নত কৈছে এ চাইল্ড আণ্ডাৰষ্টেণ্ডছ ডেট ৱাটাৰ কোৱান্টিটি ৰিমেইন ছেম ডিছপাইট চেঞ্জেছ ইন কণ্টেইনাৰ শ্বেপ, দিছ শ্ব'জ। ইয়াত কৈছে এগৰাকী শিশুৱে বুজি পায় যে পানীৰ পৰিমাণটো একে থাকে যদিও পানীৰ যি কণ্টেইনাৰ বা যি পানীৰ পাত্ৰ তাক পৰিৱৰ্তন কৰিলেও বা বেলেগ বেলেগ শ্বেপৰ পাত্ৰত আমি পানী ঢালি দিলেও পানীৰ পৰিমাণটো একে থাকে। তো এইটো আচলতে কোনটো ক্ষমতাৰ বিকাশ বুলি আমি ক'ব পাৰোঁ? এনিমিজিম, কনজাৰ্ভেশ্যন, ইগ'চেন্ট্ৰিজিম, চিম্বলিক থট। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব কনজাৰ্ভেশ্যন। আমি ইতিমধ্যে কৈছোঁৱে যে শিশুসকলে এই যি কংক্ৰিট অপাৰেশ্যনেল ষ্টেজ, এইটো ষ্টেজত বুজি পোৱা হৈ যায় যে কোনো এটা বস্তু বা কোনো এটা পাত্ৰ আকাৰত বেলেগ বেলেগ হোৱাৰ পিছত তাৰে ভিতৰৰ বস্তুৰ যি পৰিমাণ সেইটো ছেমে থাকিব পাৰে। তো ইয়াকে কোৱা হয় কনজাৰ্ভেশ্যন।
4 নম্বৰ প্ৰশ্ন সুধিছে এ চাইল্ড ক্যান ক্লাসিফাই এনিমেলস ইনটু মেমেলস বাৰ্ডছ এণ্ড ৰিপ্টাইলছ দিছ ৰিফ্লেক্টছ। ইয়াত কৈছে যে এগৰাকী শিশুৱে জীৱ জন্তুবোৰক বেলেগ বেলেগ কেটাগৰীত ভাগ কৰিব পাৰে, যেনেকুৱা মেমেলছ হ'ব পাৰে, বাৰ্ডছ হ'ব পাৰে, অথবা ৰিপ্টাইলছ হ'ব পাৰে। এনেকুৱা ভাগত তেওঁ ভাগ কৰিবলৈ সমৰ্থবান হৈ গৈছে। তো এইটো আচলতে কোনটো কোৱালিটিৰ ডেভেলপমেণ্ট বুলি আমি ক'ব পাৰোঁ বা কোনটো দিশৰ বিকাশ বুলি ক'ব পাৰোঁ? চিম্বলিক থট, ইগোচেন্ট্ৰিজিম, এনিমিজিম নে ক্লাছিফিকেশ্যন এবিলিটি? অবভিয়াছলি ইয়াক আমি ক্লাছিফিকেশ্যন এবিলিটি বুলি ক'ব পাৰোঁ। অৰ্থাৎ শিশুসকলে বস্তুবোৰৰ সাদৃশ্য অনুসৰি বেলেগ বেলেগ কেটাগৰীত ভাগ কৰিব পাৰে, যেনেকুৱা জন্তু, শাক পাচলি, চৰাই। এইবোৰ আচলতে তেওঁলোকে কোনটো বস্তুৰ সাদৃশ্য কোনটো বস্তুৰ লগত মিলে তেনেকুৱাকৈ তেওঁলোকে বেলেগ বেলেগ কেটাগৰীত ভাগ কৰে। তো ইয়াকে কোৱা হয় ক্লাছিফিকেশ্যন এবিলিটি। 5 নম্বৰত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। 5 নম্বৰত কৈছে চিলড্ৰেন এট দিছ ষ্টেজ কেন চল্ভ প্ৰেক্টিকেল প্ৰব্লেমছ, যে এইটো ষ্টেজত শিশুসকলে যিবোৰ বাস্তৱ সমস্যা সেইবোৰক সমাধান কৰিব পাৰে। অবভিয়াছলি এইটো শুদ্ধ, কাৰণ আমি জানো যে কংক্ৰিট অপাৰেশ্যন ষ্টেজত শিশুসকল কেৱল মূৰ্ত বস্তু বা বাস্তৱ বস্তু বা পৰিঘটনাৰ লগত জড়িত প্ৰব্লেমবোৰক সমাধান কৰিব পাৰে বা সেইবোৰকহে ভালদৰে বুজি পায়। আৰু ইয়াৰ ৰিজনত কৈছে দে আণ্ডাৰষ্টেণ্ড লজিকেল ৰিলেশ্যনশ্বিপ এমং কংক্ৰিট অবজেক্ট। অৰ্থাৎ কৈছে যে এইটো ষ্টেজত শিশুসকলে যিবোৰ মূৰ্ত বস্তু, যিবোৰ বাস্তৱ বস্তু, তাৰে মাজৰ যি সম্পৰ্ক, তাৰে মাজৰ যি ৰিলেশ্যনশ্বিপ, তাক ভালদৰে বুজি পায় আৰু সেইটো ক্ষেত্ৰত তেওঁলোকে যুক্তি লগাব পাৰে। অবভিয়াছলি দুয়োটাই শুদ্ধ, যাৰ কাৰণে আমি ইয়াক ক'ব পাৰোঁ যে বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন। বুজি ল'ব যে এইটো ষ্টেজত শিশুসকলে কেৱল মূৰ্ত বস্তু বা যিবোৰ বাস্তৱ বস্তু সেইবোৰ বস্তুৰ ক্ষেত্ৰতহে তেওঁলোকে যুক্তি লগাব পাৰে, আৰু বেলেগ বেলেগ মূৰ্ত বস্তুৰ মাজত কেনেকুৱা সম্পৰ্ক আছে সেই ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰতহে তেওঁলোকে লজিক ল'ব পাৰে। তো এইটো হৈছে ইয়াৰে শুদ্ধ উত্তৰ। 6 নম্বৰ প্ৰশ্নত সুধিছে হুইচ এবিলিটি ডিক্ৰিজেছ ছিগনিফিকেণ্টলি ডিউৰিং দিছ ষ্টেজ। অৰ্থাৎ কংক্ৰিট অপাৰেশ্যন ষ্টেজত শিশুৰ কোনটো এবিলিটি এইটো ষ্টেজত লাহে লাহে দুৰ্বল হৈ যায় বা নাইকিয়া হৈ যায়? কনজাৰ্ভেশ্যন, ক্লাছিফিকেশ্যন, ইগোচেন্ট্ৰিজিম আৰু চেৰিয়েশ্যন। অবভিয়াছলি এইটো ষ্টেজত শিশুসকলৰ যি ইগোচেন্ট্ৰিজিম, যি আত্মকেন্দ্ৰিকতা মনোভাৱ, সেইটো লাহে লাহে দুৰ্বল হৈ পিনে সমাজকেন্দ্ৰিক তেওঁলোকে হৈ যায়। আৰু বাকী কনজাৰ্ভেশ্যন, ক্লাছিফিকেশ্যন আৰু চেৰিয়েশ্যন এইকেইটা হৈছে এইটো ষ্টেজৰ শিশুৰ যি থট প্ৰচেছ আৰু আণ্ডাৰষ্টেণ্ডিং পেটাৰ্ণ, তাৰে আটাইতকৈ গুৰুত্বপূৰ্ণ গুণ। তো ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ইগোচেন্ট্ৰিজিম। এইটো ষ্টেজৰ শিশুসকলৰ থট প্ৰচেছৰ পৰা এই আত্মকেন্দ্ৰিক মনোভাৱটো লাহে লাহে নাইকিয়া হৈ যায় বা ডিক্ৰিজ হৈ যায়। 7 নম্বৰ প্ৰশ্নত সুধিছে হুইচ এবিলিটি ডেভেলপছ ডিউৰিং দি কংক্ৰিট অপাৰেশ্যন ষ্টেজ। যি কংক্ৰিট অপাৰেশ্যন ষ্টেজ, এইটো ষ্টেজত তলতে কোনটো এবিলিটি ডেভেলপ হয় বুলি কোৱা গৈছে? এবষ্ট্ৰাক্ট ৰিজনিং, হাইপথেটিকেল ডিডাক্টিভ ৰিজনিং, লজিকেল থিংকিং উইথ কংক্ৰিট অবজেক্টছ এণ্ড মেজিকেল থিংকিং। অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, লজিকেল থিংকিং উইথ কংক্ৰিট অবজেক্ট। সদায় মনত ৰাখিব এইটো ষ্টেজত শিশুসকলে কেৱল বাস্তৱ বা মূৰ্ত বস্তুৰ লগতহে তেওঁলোকে যুক্তি লগাব পাৰে, অবাস্তৱ কোনো ঘটনা বা বস্তুৰ লগত তেওঁলোকে কোনো প্ৰকাৰে যুক্তি লগাব নোৱাৰে। 8 নম্বৰ প্ৰশ্নত সুধিছে এ চাইল্ড এৰেঞ্জেছ ষ্টিক্স ফ্ৰম শ্বৰ্টেষ্ট টু লংগেষ্ট দিছ ডেমনষ্ট্ৰেটছ। ইয়াত কৈছে যে এগৰাকী শিশুৱে সৰুৰ পৰা ডাঙৰলৈকে যি লাঠি, এই লাঠিক সজাইছে। এই যি সজাইছে ইয়াক আমি কোনটো এবিলিটি ডেভেলপমেণ্ট বুলি ক'ব পাৰোঁ? চেৰিয়েশ্যন, এনিমিজিম, ইগোচেন্ট্ৰিজিম নে চিম্বলিক প্লে? অবভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰ হ'ব চেৰিয়েশ্যন, কাৰণ এইটো ষ্টেজত শিশুসকলে বস্তুৰ আকাৰ আকৃতিৰ ওপৰত ভিত্তি কৰি পিনে চিৰিয়েল কৰিছে, অৰ্থাৎ ক্ৰম অনুসৰি সজাইছে। তো ইয়াক আমি চেৰিয়েশ্যন বুলি নামাকৰণ কৰোঁ। বেচিকেলি এইটো ষ্টেজত শিশুসকলৰ মাজত আমি এই কোৱালিটিটো ডেভেলপ হোৱা দেখিবলৈ পাওঁ। 9 নম্বৰ প্ৰশ্নত সুধিছে এ ষ্টুডেণ্ট আণ্ডাৰষ্টেণ্ড ডেট 5 + 3 = 8 এণ্ড 8 - 3 = 5 দিছ ৰিফ্লেক্টছ। অৰ্থাৎ এটি শিশুৱে এইটো কথা বুজি পায় যে 5 + 3 = 8 হয়, আকৌ 8 - 3 = 5 হয়। তো এই যি বুজাৰ ক্ষমতা এইটো বুজি পোৱা হৈছে। তো এইটো আচলতে কিহৰ উদাহৰণ? কনজাৰ্ভেশ্যন, ৰিভাৰ্চিবিলিটি, চেন্ট্ৰেশ্যন নে ইগোচেন্ট্ৰিজিম? অবভিয়াছলি ইয়াক কোৱা হয় ৰিভাৰ্চিবিলিটি। এইটো ষ্টেজত শিশুসকলে বুজি পোৱা হৈ যায় যে আমি 5 + 3 কৰিলে 8 পাওঁ, আকৌ 8ৰ পৰা 3 - কৰিলে আকৌ 5 পাওঁ। অৰ্থাৎ এইটো ষ্টেজত শিশুসকলে ফৰৱাৰ্ড আৰু বেকৱাৰ্ড দুই প্ৰকাৰে ভাবিব পৰা হৈ যায়, কেৱল বাস্তৱ বস্তুৰ ক্ষেত্ৰতহে। আৰু ইয়াৰে 10 নম্বৰ প্ৰশ্নত সুধিছে এছাৰশ্যনত কৈছে চিলড্ৰেন ইন দিছ ষ্টেজ কেন থিংক লজিকেলি এবাউট ৰিয়েল অবজেক্টছ। কৈছে যে এইটো ষ্টেজৰ শিশুসকলে কেৱল ৰিয়েল বস্তুৰ ক্ষেত্ৰত লজিকেলি
ভাবিব পাৰে বা চিন্তা কৰিব পাৰে অবভিয়াছলি এইটো শুদ্ধ কাৰণ আমি ইতিমধ্যে ডিসকাস কৰিলোঁ যে এইটো ষ্টেজত শিশুসকলে কেৱল বাস্তৱ বা মূৰ্ত বস্তুৰ ক্ষেত্ৰতে তেওঁলোকে যুক্তি ল'ব পাৰে তো ইয়াৰ এছাৰশ্যনটো শুদ্ধ ইয়াৰে ৰিজনত কৈছে দিয়াৰ ৰিজনিং ইজ লিমিটেড টু কংক্ৰিট সিচুৱেশ্যনছ অবভিয়াছলি এইটো শুদ্ধ অৰ্থাৎ এইটো ষ্টেজত শিশুসকলে কেৱল মূৰ্ত বস্তুৰ লগতহে তেওঁলোকে ৰিজনিং কৰিব পাৰে বা যুক্তি ল'ব পাৰে যিবোৰ বিমূৰ্ত যিবোৰ এবষ্ট্ৰাক্ট সেইবোৰৰ ক্ষেত্ৰত তেওঁলোকে কোনো প্ৰকাৰৰ যুক্তি লগাব নোৱাৰে তো যাৰ কাৰণে আমি ৰিজনটোকো শুদ্ধ বুলি ক'ব পাৰোঁ যে তেওঁলোকৰ যি থট প্ৰচেছ তেওঁলোকৰ যি আণ্ডাৰষ্টেণ্ডিং তেওঁলোকৰ যি যুক্তি সেয়া কেৱল কংক্ৰিট যি মূৰ্ত বস্তু বাস্তৱ বস্তু তাৰে লগতহে সীমিত হৈ আছে অবভিয়াছলি ইয়াৰ এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ যাৰ কাৰণে আমি ক'ব পাৰোঁ বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন আশা কৰোঁ আপুনি কংক্ৰিট অপাৰেশ্যন ষ্টেজ সম্পৰ্কে বহুত ধুনীয়াকৈ বুজি পাইছে এইটো ষ্টেজৰ শিশুসকলৰ যি থট প্ৰচেছ আৰু তেওঁলোকৰ যি আণ্ডাৰষ্টেণ্ডিং পেটাৰ্ণ সেইবোৰ কেনেকুৱাকৈ ডেভেলপ হয় আৰু আপুনি যদি ভালদৰে লক্ষ্য কৰে তেনেহ'লে গম পাব যে চেঞ্চৰি মটৰ ষ্টেজৰ পৰা শিশুসকলে এই এজ বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকে কেৱল চেঞ্চ অৰ্গেনছৰ পৰা শিকা আৰম্ভ কৰিছিল কিন্তু এইটো ষ্টেজত শিশুসকলৰ যি ব্ৰেইনৰ ডেভেলপমেণ্ট সেয়া বহুত এডভান্স লেভেললৈকে আহি পাইছে আৰু ইয়াতে আপোনাক কৈ থৈ দিওঁ যে এই যি কংক্ৰিট অপাৰেশ্যন ষ্টেজ এই কংক্ৰিট অপাৰেশ্যন ষ্টেজৰ লগত ইণ্ডিয়ান এডুকেশ্যন ছিষ্টেমৰ যি প্ৰাইমাৰী লেভেল অৰ্থাৎ যি এল পি স্কুলৰ লেভেল সেই এল পি স্কুলৰ লেভেলটো বেছিকেলি জড়িত হৈ আছে কিন্তু প্ৰি অপাৰেশ্যন ষ্টেজৰ যি লাষ্ট দুটা ইয়াৰ লাইক 6 আৰু 7 সেই 6 আৰু 7 অৰ্থাৎ আমাৰ এডুকেশ্যন ছিষ্টেমৰ ক্লাছ 1 আৰু 2 আৰু তাৰ পিছত যেতিয়া শিশুসকল কংক্ৰিট অপাৰেশ্যন ষ্টেজত খোজ দিয়ে তেতিয়া তেওঁলোকৰ 3, 4, 5, 6 সেইখিনিলৈকে গৈ পায় তো মেইনলি প্ৰি অপাৰেশ্যন ষ্টেজৰ শেষৰ ইয়াৰ আৰু কংক্ৰিট অপাৰেশ্যন ষ্টেজৰ যি ইয়াৰ এই গোটেইখিনি ক'বলৈ গ'লে শিশুসকলৰ যি প্ৰাইমাৰী লেভেল যি এল পি স্কুলৰ সময়ছোৱা এই এল পি স্কুলৰ সময়ছোৱাৰ লগতহে জড়িত হৈ আছে বহুতবাৰ সুধি দিয়ে যে কংক্ৰিট অপাৰেশ্যন ষ্টেজটো আচলতে শিশুৰ যি ডেভেলপমেণ্টেল ষ্টেজেছ তাৰে কোনটো ষ্টেজৰ লগত জড়িত হৈ আছে তো সদায় মনত ৰাখিব কংক্ৰিট অপাৰেশ্যন ষ্টেজটো শিশুৰ যি এল পি স্কুলৰ ষ্টেজ যাক আমি শেহতীয়া বাল্যকাল বুলি কওঁ সেই শেহতীয়া বাল্যকালৰ লগতহে জড়িত হৈ আছে বন্ধু বান্ধৱীসকল আশা কৰিছোঁ আপুনিও বহুত ধুনীয়াকৈ জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে যি থাৰ্ড ষ্টেজ কংক্ৰিট অপাৰেশ্যন ষ্টেজ তাৰে কেনেকুৱা ধৰণৰ প্ৰশ্ন চিটেটে সুধি থাকে সেই বিষয়ে বুজি পাইছে এতিয়া আহিছোঁ জিন পিয়াজৰ কগনিটিভ ডেভেলপমেণ্ট থিয়ৰীৰ আটাইতকৈ হায়েষ্ট ষ্টেজ সেয়া হৈছে ফৰ্মেল অপাৰেশ্যন ষ্টেজ যাৰ বয়সৰ সীমা হৈছে 11 পৰা 15 বছৰলৈকে কেতিয়াবা 11 পৰা লাইফ টাইমলৈকে কোৱা যায় তো এই ফৰ্মেল অপাৰেশ্যন ষ্টেজত চিটেটে কেনেকুৱা ধৰণৰ প্ৰশ্ন সোধে আৰু শিশুৰ যি কগনিটিভ ডেভেলপমেণ্ট তাতে আমি কেনেকুৱা ধৰণৰ স্পেচিফিকেশ্যন দেখা পাওঁ সেই বিষয়ে নিশ্চয় আপুনি ভালকৈ গমেই পায় তথাপিও তাৰে পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহি থাকে সেই বিষয়ে জনাটো বহুত আৱশ্যক বলক আমি কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্নৰ বিষয়ে ডিছকাছ কৰোঁ ইয়াৰে প্ৰথম কুৱেশ্যনটোত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে এছাৰশ্যনত কৈছে এডলেচেণ্টছ কেন এনালাইজ মাল্টিপল সলিউশ্যন টু এ প্ৰব্লেম ইয়াত কৈছে যে এইটো ষ্টেজৰ কিশোৰ কিশোৰীয়ে ছিংগল প্ৰব্লেম এটাৰ মাল্টিপল সলিউশ্যন উলিয়াব পাৰে অবভিয়াছলি এইটো ষ্টেজত কিশোৰ কিশোৰী যি ডাইভাৰ্জেণ্ট থিংকিং সেইটো বিকাশ লাভ কৰে যাৰ কাৰণে আমি এইটো সত্য বুলি ক'ব পাৰোঁ তাৰে ৰিজনত কৈছে দে ডেভেলপ এডভান্স লজিকেল ৰিজনিং অবভিয়াছলি এইটো শুদ্ধ যে এই যি ফৰ্মেল অপাৰেশ্যন ষ্টেজ এইটো ষ্টেজত কিশোৰ কিশোৰী খোজ দিয়াৰ লগে লগে তেওঁলোকৰ যি লজিকেল পাৱাৰ সেয়া এডভান্স লেভেললৈকে গৈ পায় যাক এডভান্স মেণ্টেল এবিলিটি বুলি আমি নামাকৰণ কৰোঁ তো সেইটো ডেভেলপ হয় যাৰ কাৰণে আমি দুয়োটাকে শুদ্ধ বুলি ক'ব পাৰোঁ সেই ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ কাৰেক্ট এক্সপ্লেনেশ্যন ইয়াৰে দ্বিতীয় প্ৰশ্নত কৈছে হুইচ এবিলিটি ডেভেলপছ ডিউৰিং দি ফৰ্মেল অপাৰেশ্যন ষ্টেজ ইয়াত কৈছে তলত দিয়া কোনটো সক্ষমতা বেছিকেলি ফৰ্মেল অপাৰেশ্যন ষ্টেজত ডেভেলপ হয় অবজেক্ট পাৰ্মানেন্স এবষ্ট্ৰাক্ট ৰিজনিং এনিমিজিম নে ইগোচেন্ট্ৰিজিম আপোনাৰ মতে কোনটো শুদ্ধ অবভিয়াছলি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এবষ্ট্ৰাক্ট ৰিজনিং এইটো ষ্টেজৰ কিশোৰ কিশোৰীয়ে বিমূৰ্ত চিন্তা কৰিব পাৰে তো এইটো এক প্ৰকাৰৰ এডভান্স লেভেলৰ মেণ্টেল এবিলিটি যিটো এইটো ষ্টেজৰ কিশোৰ কিশোৰীৰ মাজত আমি ডেভেলপ হোৱা দেখিবলৈ পাওঁ ইয়াৰে 3 নম্বৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে এছাৰশ্যনত কৈছে ফৰ্মেল অপাৰেশ্যনেল থট ছাপৰ্টছ চাইণ্টিফিক ইনকুৱেৰী ইয়াত কৈছে যে ফৰ্মেল অপাৰেশ্যনেল ষ্টেজৰ কিশোৰ কিশোৰীৰ যি থট প্ৰচেছ তাতে চাইণ্টিফিক ইনকুৱেৰী বা চাইণ্টিফিক প্ৰচেছ তেওঁলোকে ইউজ কৰে অবভিয়াছলি এইটো শুদ্ধ কাৰণ এইটো ষ্টেজৰ কিশোৰ কিশোৰীৰ যি মেণ্টেল এবিলিটি সেয়া হায়াৰ লেভেললৈকে গৈ পায় য'ত তেওঁলোকে বিভিন্ন প্ৰচেছ ফ'ল' কৰে যেনেকুৱা অবজাৰ্ভেশ্যন এক্সপেৰিমেণ্ট হাইপথেচিছ ক্ৰিয়েশ্যন এনেকুৱা কিছুমান প্ৰচেছ তেওঁলোকে
ক্ৰিয়েট কৰে বা তাক ফ'ল' কৰে। তো ইয়াক আমি চাইণ্টিফিক ইনকুৱেৰি বুলি ক'ব পাৰোঁ। আৰু ইয়াৰ ৰিজনত কৈছে লাৰ্নাৰ্ছ কেন জেনেৰেট এণ্ড টেষ্ট হাইপথেচিছ। অভিয়াছলি এইটো শুদ্ধ যে কিশোৰীসকলে এই ফৰ্মেল অপাৰেশ্যনেল ষ্টেজত বিভিন্ন হাইপথেচিছ বা পচিবিলিটিছ বা পূৰ্বানুমান সেইটো তেওঁলোকে কৰিব পাৰে বা তেওঁলোকে ধাৰণা সৃষ্টি কৰে বা তৈয়াৰ কৰে, যাৰ কাৰণে এছাৰশ্যন আৰু ৰিজন দুয়োটাই শুদ্ধ। এইটো ষ্টেজত কিশোৰীয়ে বিভিন্ন সিদ্ধান্ত তেওঁলোকে ডিজাইন কৰে, যাক আমি হাইপথেচিছ বুলি কওঁ, আৰু তাক টেষ্টো কৰে চাইণ্টিফিক ৱেত, যাৰ কাৰণে আমি এছাৰশ্যন আৰু ৰিজন দুয়োটাকে শুদ্ধ বুলি ক'ম। যাৰ কাৰণে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন। 4 নম্বৰ প্ৰশ্নত কৈছে এ চাইল্ড থিংকছ scientifically by testing several possibilities systematically. This reflects, ইয়াত কৈছে যে এগৰাকী শিশুৱে সাইণ্টিফিক ৱেত কি কৰে, চিন্তা কৰে আৰু কিছুমান সম্ভাৱনাক যে কি হ'ব অৰ্থাৎ হাইপথেচিছক কি কৰে, টেষ্ট কৰে, আৰু তাৰে পৰিণতি কি হ'ব তাক সাইণ্টিফিক ৱেত টেষ্ট কৰে। তো এই যি শিশুৰ যি চিন্তা বা কিশোৰীৰ যি চিন্তা, এই চিন্তাক আমি কি নাম দিওঁ? ট্ৰায়েল এণ্ড এৰৰ অনলি, ইগোচেন্ট্ৰিজিম, এনিমিজিম নে হাইপথেটিকো ডিডাক্টিভ ৰিজনিং? অভিয়াছলি এইটো যি চিন্তা এইটোক আমি হাইপথেটিক ডিডাক্টিভ ৰিজনিং বুলি কওঁ, বিকজ এইটো ষ্টেজত কিশোৰী কিছুমান সম্ভাৱনাক তৈয়াৰ কৰে, অৰ্থাৎ তেওঁলোকে হাইপথেচিছ ক্ৰিয়েট কৰে, তেওঁলোকে পূৰ্বানুমান কৰে আৰু তাক চাইণ্টিফিক ৱেত বা চাইণ্টিফিক প্ৰচেছ ইউজ কৰি পিনে সলভ কৰিব ট্ৰাই কৰে যে ইয়াৰে সলিউশ্যন কি ওলাব। তো ইয়াকে কোৱা হয় চাইণ্টিফিক ডিডাক্টিভ ৰিজনিং, অৰ্থাৎ যুক্তিৰ সহায়ত কোনো এটা প্ৰব্লেমক বা কোনো এটা সলিউশ্যন উলিয়াব ট্ৰাই কৰে। তো ইয়াক কোৱা হয় হাইপথেটিকো ডিডাক্টিভ ৰিজনিং। 5 নম্বৰ প্ৰশ্নত কৈছে এ ষ্টুডেণ্ট কেন ছল্ভ এলজাব্ৰিক ইকুৱেশ্যন মেণ্টেলি, দিছ ৰিফ্লেক্টছ। ইয়াত কৈছে যে এগৰাকী শিশুৱে এলজাব্ৰাৰ যি প্ৰব্লেম, সেই প্ৰব্লেমবোৰ মানসিকভাৱে বা মনে মনে বা লাইক কাগজ কলম নোহোৱাকৈ মাইণ্ডতে ছল্ভ কৰিব পাৰে। তো এইটো আচলতে কিহৰ উদাহৰণ বা ইয়াৰ জৰিয়তে কিহৰ ডেভেলপমেণ্ট হোৱা বুলি আমি ক'ব পাৰোঁ? সেন্সৰি মটৰ লাৰ্নিং, কংক্ৰিট থিংকিং অনলি, ফৰ্মেল অপাৰেশ্যনেল থিংকিং নে এনিমিষ্টিক ৰিজনিং? অভিয়াছলি ইয়াক কোৱা হয় ফৰ্মেল অপাৰেশ্যনেল থিংকিং, অৰ্থাৎ যেতিয়া শিশু বা কিশোৰীয়ে ফৰ্মেল অপাৰেশ্যনেল ষ্টেজত খোজ দিয়ে, তেওঁলোকে প্ৰব্লেম এটাক মাইণ্ডতে সলিউশ্যন উলিয়াব পাৰে বা প্ৰব্লেম এটাৰ সলিউশ্যন মাইণ্ডতে উলিয়াব পাৰে, মনে মনে ভাবি পিনে কেৱল তাৰে যি সলিউশ্যন সেই সলিউশ্যনটো উলিয়াব পাৰে। তো ইয়াক কোৱা হয় ফৰ্মেল অপাৰেশ্যনেল থিংকিং। কেৱল ব্ৰেইনৰ ভিতৰতে সেই প্ৰব্লেমটোৰ সলিউশ্যন বিচাৰি ফুৰে, তো ইয়াকে কোৱা হয় ফৰ্মেল অপাৰেশ্যনেল থিংকিং। 6 নম্বৰ প্ৰশ্নত এছাৰশ্যন আৰু ৰিজন দিয়া গৈছে। এছাৰশ্যনত কৈছে এডলেচেন্স কেন থিংক এবাউট পচিবিলিটিছ। ইয়াত কৈছে যে এডলেচেন্সে সম্ভাৱনা সম্পৰ্কে চিন্তা কৰিব পাৰে। অভিয়াছলি তেওঁলোকে হাইপথেচিছ ক্ৰিয়েট কৰিব পাৰে, ডেট মিনছ তেওঁলোকে পচিবিলিটিছ কি হ'ব তাক পূৰ্বানুমান কৰিব পাৰে। আৰু ৰিজনত কৈছে ফৰ্মেল অপাৰেশ্যনেল থিংকিং ইনক্লুডছ হাইপথেটিকেল ৰিজনিং। অভিয়াছলি ইয়াৰে দুয়োটাই শুদ্ধ, যাৰ কাৰণে আমি ক'ব পাৰোঁ যে বোথ এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড ৰিজন ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন। 7 নম্বৰ প্ৰশ্নত সুধিছে হুইচ টিচিং ষ্ট্ৰেটেজি বেষ্ট ছুটছ ফৰ্মেল অপাৰেশ্যনেল লাৰ্ণাৰ। ইয়াত সুধিছে ফৰ্মেল অপাৰেশ্যনেল ষ্টেজৰ যিসকল কিশোৰী তেওঁলোকক শিকোৱাৰ কাৰণে আটাইতকৈ বেষ্ট টিচিং মেথড কোনটো হ'ব? প্ৰিটেণ্ড প্লে অনলি, মেমৰাইজেশ্যন উইদাউট আণ্ডাৰষ্টেণ্ডিং, প্ৰব্লেম ছলভিং এণ্ড ডিবেট এণ্ড চেঞ্চৰি এক্সপ্লেনেশ্যন অনলি? অভিয়াছলি ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন চি, প্ৰব্লেম ছলভিং এণ্ড ডিবেট। এইটো ষ্টেজত কিশোৰীক আমি যদি কিবা এটা শিকাব যাওঁ, সেই কনচেপ্টটো শিকাবলৈ গ'লে আমি প্ৰব্লেম ছলভিং বা ডিবেট এনেকুৱা হায়াৰ লেভেলৰ কিছুমান কনচেপ্টক তেনেকুৱাকৈ ডিজাইন কৰিব লাগিব যাতে কিশোৰীয়ে লাইক লজিকেলি চিন্তা কৰিব পাৰে, তেওঁলোকে হাইপথেচিছ ক্ৰিয়েট কৰি পিনে তেনেকুৱা প্ৰব্লেমবোৰক ছল্ভ কৰিব পাৰে। তো আমি তেনেকুৱাকৈ তেওঁলোকক কিছুমান এক্টিভিটিছ ডিজাইন কৰি পিনে শিকাব লাগিব। তো এইখিনি হৈছে ইম্পৰ্টেণ্ট এটা কথা, যিটো বেছিকেলি ফৰ্মেল অপাৰেশ্যনেল ষ্টেজত কিশোৰীক শিকোৱাৰ কাৰণে আমি ব্যৱহাৰ কৰিব পাৰোঁ। 8 নম্বৰ প্ৰশ্নত কৈছে একৰ্ডিং টু জিন পিয়াজেট থিয়ৰী অফ কগনিটিভ ডেভেলপমেণ্ট হাইপথেটিকো ডিডাক্টিভ ৰিজনিং ডেভেলপছ ডিউৰিং। ইয়াত কৈছে যে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী, এই থিয়ৰী অনুসৰি হাইপথেটিকেল ডেভেলপমেণ্ট বা হাইপথেটিকেল ডিডাক্টিভ ৰিজনিং কোনটো ষ্টেজত ডেভেলপ হয়? অভিয়াছলি আমি ইমান টাইম তাৰে ওপৰতে ডিছকাছ কৰি আছিলোঁ যে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে যি হায়েষ্ট লেভেল, যাক আমি ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ বুলি কওঁ, এই ষ্টেজতহে এই যি এবিলিটি, যাক হায়াৰ লেভেলৰ মেণ্টেল এবিলিটি বুলি কোৱা হয়, সেইটো ডেভেলপমেণ্ট হোৱা বুলি আমি ক'ব পাৰোঁ। 9 নম্বৰ প্ৰশ্নত সুধিছে ড্ৰয়িং ইমপ্লিকেশ্যনছ ফ্ৰম পিয়াজেট থিয়ৰী অফ কগনিটিভ ডেভেলপমেণ্ট এ টিচাৰ অফ গ্ৰেড 6 to 8 ইন হিজ ক্লাছৰুম শ্বুড। ইয়াত কৈছে যে জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী, এই থিয়ৰী অনুসৰি ক্লাছ 6ৰ পৰা
8ৰ ক্লাছত এগৰাকী শিক্ষকে কি কৰা উচিত? ডিছকৰেজ ইউজ অফ লজিকেল আৰ্গুমেণ্টছ, প্ৰেজেণ্ট প্ৰব্লেম এণ্ড ৰিকুৱাৰ্ড ৰিজনিং বেছড সলিউশ্যন, ইউজ অনলি কংক্ৰিট মেটেৰিয়েলছ টু টিচ এ কনচেপ্ট এণ্ড ৰিলাই solely on prescribed syllabus। তো ইয়াৰে কোনটো উপায় আটাইতকৈ বেষ্ট হ'ব বেচিকেলি ক্লাছ 6ৰ পৰা 8ৰ ষ্টুডেণ্টক শিকাওঁতে? অবভিয়াছলি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, প্ৰেজেণ্ট প্ৰব্লেমছ ডেট ৰিকুৱাৰ্ড ৰিজনিং বেছড সলিউশ্যন। অৰ্থাৎ এনেকুৱা কিছুমান প্ৰব্লেম এইটো ষ্টেজৰ, অৰ্থাৎ ক্লাছ 6 to 8 যাক আমি আপাৰ প্ৰাইমাৰী বুলি কওঁ, সেইটো ষ্টেজৰ কিশোৰ আমি যদি কিবা এটা কনচেপ্ট শিকাব যাওঁ, সেই কনচেপ্টটো প্ৰব্লেম বেছ হ'ব লাগিব আৰু যিটো প্ৰব্লেম ছল্ভ কৰোঁতে অকণমান ৰিজনিঙৰ প্ৰয়োজন বা লজিক লগাব লগা হৈ যায়, তেনেকুৱা আমি প্ৰব্লেমহে ধুনীয়াকৈ ডিজাইন কৰি পিনে ষ্টুডেণ্টক প্ৰেজেণ্ট কৰিলে তেওঁলোকে বহুত ধুনীয়াকৈ তেওঁলোকৰ মাইণ্ডক ইউজ কৰিব পাৰে। আৰু ইয়াৰে 10 নম্বৰ প্ৰশ্নত কৈছে একৰ্ডিং টু জিন পিয়াজ চিলড্ৰেন ইন ফৰ্মেল অপাৰেশ্যন ষ্টেজ। ইয়াত কৈছে জিন পিয়াজৰ মতে ফৰ্মেল অপাৰেশ্যন ষ্টেজৰ কিশোৰীৰ কেনেকুৱা বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ, তেওঁলোকৰ চিন্তা বা তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিঙত কেনেকুৱা বৈশিষ্ট্য দেখিবলৈ পাওঁ। আৰ কেপেবল অফ হাইপথেটিকো ডিডাক্টিভ ৰিজনিং এণ্ড প্ৰপ'জিশ্যনেল থট, আৰ বাউণ্ড বাই centration and irreversibility thought, cannot conserve, classify and seriate, and begins to engage in make believe and symbolic play। তো ইয়াৰে কোনটো শুদ্ধ? অবভিয়াছলি আমি ইমান টাইম যি ডিছকাছ কৰিলোঁ তাতে আমি ক'ব পাৰোঁ যে ফৰ্মেল অপাৰেশ্যনেল ষ্টেজ বুলি কোৱাৰ লগে লগে তাৰে যি কিশোৰী তেওঁলোকে কিহৰ কাৰণে কেপেবল হয়? হাইপথেটিকেল ডিডাক্টিভ ৰিজনিঙৰ কাৰণে কেপেবল হয় আৰু তেওঁলোকে প্ৰপ'জিশ্যনেল থট এই চিন্তা কৰিবলৈ সমৰ্থবান হৈ যায়। তো বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপুনি জিন পিয়াজৰ যি কগনিটিভ ডেভেলপমেণ্ট থিয়ৰী তাৰে সম্পৰ্কে বিতংভাৱে বুজি পাইছে। প্ৰত্যেকটো স্তৰত কি স্পেচিফিকেশ্যন আমি শিশুৰ থট প্ৰচেছ আৰু তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিঙত দেখা পাওঁ সেই বিষয়েও বুজি পাইছে। প্ৰত্যেকটো প্ৰশ্নক আমি বহুত ধুনীয়াকৈ আলোচনা কৰিলোঁ আৰু আপোনাৰ যি আণ্ডাৰষ্টেণ্ডিং সেয়াও হয়তো বহুতখিনি ক্লিয়াৰ হৈছে। আপোনাৰ কাৰণে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনছ ইয়াত দিয়া গৈছে, আপোনাৰ ফালৰ পৰা ছল্ভ কৰাটো মই উচিত বুলি ভাবোঁ। তো আপুনি এইকেইটা কুৱেশ্যনক আপোনাৰ ফালৰ পৰা ছল্ভ কৰিবলৈ যত্ন কৰক। তো বন্ধু বান্ধৱীসকল, যি কি নহওক, যদি এই ভিডিঅ'টো আপোনাৰ কাৰণে হেল্পফুল বুলি আপুনি ভাবে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব। যদি চেনেলটোলৈকে প্ৰথমবাৰ আহিছে তো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনাৰ ফ্ৰেণ্ডছৰ লগতো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো আজিৰ কাৰণে এইখিনি, নিশ্চয় পৰৱৰ্তী ভিডিঅ'ত আপোনাক লগ পাম। আজিলৈ এৰিছোঁ, ধন্যবাদ।